এখন বিয়া আয়তের উরুলি অভ্যাগতক আদরণি চলি আছে বিয়া। বিয়ার এই ধুমধামৰ মাজতেই শোণিতপুৰ লোকসভা সমষ্টিৰ বিভিন্ন ভোট কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটদান পৰ্ব। বিয়াৰ অতিথিসকলক আদৰ সাদৰ কৰি দৰা কইনা ওলাল এইবাৰ ভোট কেন্দ্ৰলৈ। এইটো হ'ল শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰৰ দৈমালু বড়ো মধ্য ইংৰাজী বিদ্যালয়ৰ ভোট কেন্দ্ৰ। দৰা আৰু কইনাৰ ভোট কেন্দ্ৰ একেটাই, সেয়ে দৰা ফুংচুৰ নাৰ্জাৰী আহিল ভোট দিবলৈ, কইনা দুলুমণি বসুমতাৰীও আহিল ভোট দিবলৈ। দুয়ো উপস্থিত হ'ল ভোট কেন্দ্ৰত। দৰা আৰু কইনাৰ সাজত ফুংচুৰ আৰু দুলুমণিক দেখি সাংবাদিকৰ বাঢ়ি গ'ল উৎসুকতা। দৰা আৰু কইনাই সাংবাদিকক ক'লে বিয়াৰ মাজতে তেওঁলোক কিয় আহিল ভোট দিবলৈ। আমাৰ দায়িত্ব আমি নিজে পালনটো কম্পালচৰি কৰিবই লাগিব ছাৰ, আৰু ভোট দিয়া আমাৰ অধিকাৰ আছে, আমি ভোট দিম। আৰু যিকোনো যোনটো পাৰ্টি আহে, যিকোনো ভাল পাৰ্টি আহিব লাগে, এইটোৱে আশা কৰিলোঁ ছাৰ। যিহেতু বিয়া ঘৰ বুলি ক'লে এটা বিশেষ পৰিৱেশ থাকে, সকলো আলহী অতিথি আহে, তেখেতলোকক আপ্যায়ন কৰাৰ ব্যৱস্থা থাকিব লাগিব, বিভিন্ন ব্যস্ততা থাকে, তাৰ মাজতো ভোট দিবলৈ আহিছে। হয় ছাৰ, ব্যস্ততাৰ মাজত মানে আমাৰ অধিকাৰ কাৰণে ভোট দিয়া আমাৰ অধিকাৰ, আমি যিমানখিনি ব্যস্ততা হ'লেও মানে আমাৰ সময় ওলালোঁ ছাৰ, তাৰপিছত ভোট দিব আহিলোঁ ছাৰ। আমাৰ এজ এ চিটিজেন অফ ইণ্ডিয়া আমাৰ ভোট দিয়াটো কৰ্তব্য আছে, সেইকাৰণে আমি চবে ভোট দিব লাগিব, সেইকাৰণে আমি ওলাই আহিছোঁ। কইনা বুলি ক'লে বিশেষ বিয়া ঘৰত ব্যস্ত থকা দেখা যায়, হয় তাৰ স্বত্তে কিন্তু ভোট দিবলৈ আহিছে, হয় ছাৰ, কৰ্তব্য আমাৰ এইটো ভোট দিবলৈ, সেইকাৰণে আহিছোঁ। দৰা কইনাৰ এই ভোটদানক লৈ ফুংচুৰ আৰু দুলুমণিৰ অভিভাৱককো দেখা গ'ল যথেষ্ট উৎসাহী হোৱা। আজি যিটো বিশেষ দিন আমাৰ মোৰ আমাৰ ভতিজা ছোৱালীৰ বিয়া, সেই বিয়াৰ দিনাও ধৰক আমি ব্যস্ততাৰ মাজত আমাৰ ছোৱালীটোক আমি ভোট দিবলৈ উলিয়াই আনিছোঁ। তাৰ মাজতে কিছুমান মানুহে কৈছে যে এই নালাগে, এটা ভোট নিদিলেও হ'ব, কিন্তু আমি ভাবিছিলোঁ নিদিওঁ নাযাওঁ নেকি, যিহেতু বিয়া বিশেষ চলি আছে। তাৰ মাজত কিন্তু আমাৰ নিজৰ ছোৱালী কৈছে নহয় খুৰা, মই কিন্তু ভোট দিবলৈ যামেই, যিহেতু এইটো মোৰ গণতান্ত্ৰিক অধিকাৰ আৰু মোৰ এইটো দায়িত্ব। দৰা কইনাটোতো ভোটটো দিবলৈ আহিছোঁ, বহুত মানে নিজৰ বিয়া আছিলে, বিয়া ঘৰত মানে বহুত কাম আছিলে, কাম ব্যস্ততা হ'লেও মানে ইয়াত মানে ভোটটো দিবলৈ আহিছোঁ, খুব মানে ভাল হৈছোঁ। গহপুৰৰ যুৱক ফুংচুৰ নাৰ্জাৰী আৰু দুলুমণি বসুমতাৰী এনেদৰে বিয়াৰ সাজেৰে ভোটদান কৰি সমাজক যেন বাৰ্তা দিলে ভোটদান আমাৰ পবিত্ৰ কৰ্তব্য। ভোটাৰক সচেতন কৰি তুলিবলৈ দৰা ফুংচুৰ আৰু কইনা দুলুমণিৰ এই পদক্ষেপে নিশ্চয়কৈ এক দৃষ্টান্ত হৈ ৰ'ব। ভোটাৰক সচেতন কৰি তুলিবলৈ দৰা ফুংচুৰ আৰু কইনা দুলুমণিৰ এই পদক্ষেপ নিশ্চয়কৈ এক দৃষ্টান্ত হৈ ৰ'ব। এনবি নিউজ সহজ সৰল ভাষাত নবভাৰতৰ কথা।